Hey guys, welcome back to my channel. Chakku blog so bolak and video to aram bodo bondo kal aji gure su Barpeta aru Barpeta mane jua to teneri jam to bolak sun apnalok kene kwa ke ten di jatra to kori asu hetu apnalok dekha bolai chesta korim to olop olop share koi bolai chesta korim to bolak aji mane Lanka station goi lok pa etiomo pora lolulu toka যেহেতু বন্ধুসকল আমি ট্রেন দিয়ে যাত্রা করিম আর লঙ্কা ওসরতে মানে লঙ্কা স্টেশনের ওসরতে একটু ভালো একটা দোকান আছে ইয়ার পর লইলো বহুত বস্তু মানে খাবো কারণে তো জানে আর খোয়া মেন দিয়ার তো এটা আর কিবা কিবি লই আসু তো এটা লই বিনি ডাইরেক্ট যাও আর লেটস গো সো বন্ধুসকল অলপ মানে লঙ্কার ভিউটো আপনাদের দেখাবলে উঠি আসু উপপিনে আর মানে হিমালয় দেখা না যায় কিন্তু অলপ অলপ দেখাবলে চেষ্টা করিম বলক মানে টিনটো আহিয়ে আছে আজিকালি আমার লঙ্কাখন বহুতো উন্নত হয়ে আছে আর এইফালে হয়েছে ওয়াটার ট্যাঙ্কি চক মানে কি নাই আর লঙ্কাত মানে সেইফালে হয়েছে ওভার ব্রিজ মানে মজা আর আজিকালি দিয়া আর বন্ধুসকল 5 মিনিট পিছতে মানে আমার টিনটো আহি আছে গৈ আছো মানে বৰপেটা মানে ধামাকাদা হব মানে বৰপেটা গৈ আছো মানে কোনো মানে ট্ৰেইনিং নাছিল বৰপেটা যোৱা আর ইয়াৰ পৰা আপোনালোকক সম্পূৰ্ণ লঙ্কাৰ ভিউটো দেখাই আছো বন্ধুসকল চক মানে কেনেকুৱা ধুনীয়াকৈ ভিউ আর ইয়াতে সবরা মানে কেনেকুৱা ধুনীয়া কি ইয়াতে বিল্ডিং বিলাক মানে বনোৱা হৈ আছে মানে বৰপেটা যোৱা কোনো প্লেনিং নাছিল তাৰ কাৰণে মানে কতো মানে মেছেজ দিয়া নাই বা মেছেজ দিলেও মানে এতিয়া মানে লগ কৰাটো বহুত অসম্ভৱ যোনটো ঠাই আছে তো প্লিজ সকলোৱে দিয়া নাপাবা তো বহুতে মানে মেছেজ কৰিছিল যে লগ কৰিম বুলি তো এইবাৰ নহয় নেক্সট বাৰ আহি আছোঁ বহুত ধামাকাদা আৰু ইণ্টাৰেষ্টিং হ'ব তো এইবাৰ আৰু এনেকৈ হ'ব চাই থকা আৰু দিছ ইজ লংকা মজা হৈ আছে আজিকালি মানে আল্টিমেট আৰু আৰু এতিয়া দিনটো আহিব আৰু আমি এতিয়া ডাইৰেক্ট ওলাই ফুৰিম বৰপেটালৈ চাই থাকক আপোনালোকে মজা চ' বহুতে ভয়ে ভয়ে যে কোনটো লংকাৰ কথা কৈ আছোঁ সেইটো লংকা নহয় য'ত মানে ৰামায়ণ আছে এইটো হৈছে আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ লংকা আৰু চাওক কেনেকুৱা ধুনীয়া আৰু আমি নাজানো আৰু এইফালেদি আহি আছে আমাৰ ট্ৰেইন লামডিং আলিপুৰদুৱা ইণ্টাৰচিটি তো চাই থাকক আৰু কি মজাহে লাগিব চাই থাকক আৰু বন্ধুসকল লাষ্টলৈকে আৰম্ভ কৰিছোঁ আমাৰ যাত্ৰাটো তো চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু এতিয়া লংকাৰ পৰা আমি ওলাই আছোঁ তো ক'ত যাওঁ কি কৰোঁ সকলো আপোনালোকক জনাম এতিয়া গৈ আছোঁ নলবাৰী চাই থাকক আৰু এতিয়া মানে আমি গৈ আছোঁ হোজাই পাম আৰু অলপ দূৰ মানে হোজাই পাম তো হোজাইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ লংকাৰ পৰা ওলাই মানে হোজাই গৈ আছোঁ হোজাইৰ পৰা বহুত ধামাকাদা এতিয়া চব কেনেকুৱা ধুনীয়াকৈ গৈ আছোঁ আৰু মজা লাগি গৈছে মজা আৰু ইয়াত খেতি পথাৰ চাওক বন্ধুসকল সেইফালে গৈ আছোঁ গৈ আছোঁ চাই থাকক আপোনালোকে মজা আৰু এডজাষ্ট থাকিব আৰু বুজাই অলপ দূৰ আছে বুজাই আৰু বুজাই পাম আৰু ইয়াতে মজা মানে বলি আছে
বন্ধুসকল হোজাপুৰা ওলালোঁ দিয়ক, মানে আহিলোঁ আৰু হোজাপুৰা ওলাই, আৰু এতিয়া গৈ আছোঁ বৰপেটা, আৰু বুকু লাগিছে, কিবা এটা খাওঁ দিয়ক বলক। চ' যিখিনি পানী হ'ল কোনেও যে বেয়া নাপায় বন্ধুসকল, এতিয়া আগবাঢ়ি আছোঁ আৰু কিবা কিবি খাই আছোঁ, মানে ধুমকৈ খালোঁ আৰু, জানে তোৰ খোৱা মেইন, তোৰ মোৰ খোৱা গ'লেই আৰু একো নাই, খোৱা মেইন, দিছ ইজ খোৱা। এই আহি আহি জাগীৰোড আহি পালোঁ নেকি, মানে ষ্টেচনটো চাই মানে বহুতে মজা লাগিল মোৰ, তো ক'ত আহি পালোঁ চাব লাগিব এতিয়া বন্ধুসকল, চাই থাকক আপোনালোকে, তেতিয়া যাওঁ আৰু। ইমান শ্ল' গৈ আছে যে এনেকুৱা গ'লে কেনে হ'ব, ৰাতি 2টা বাজিব আৰু বৰপেটা যোৱা, চাই থাককচোন কিমান সময় লাগে বৰপেটা যোৱা। চ' গাইছ, ইয়াতেতো লাহেকৈ গৈ আছে, মই আৰু অলপ লাহেকৈ দি দিওঁ তেনেহ'লে ভাল লাগিব বন্ধুসকল। চ' বন্ধুসকল আহি আহি জাগীৰোড পালোঁহি, আৰু এতিয়া জাগীৰোড ষ্টেচনটো তামাম মজা লাগিল মোৰ তাত, আৰু সেইফালে যাম আৰু, চাই থাকক আপোনালোকে। ফাইনেলি পাই গৈছোঁ জাগীৰোড, জাগীৰোড ইয়াতে আপোনালোকে চাব পাৰে, জাগীৰোড ষ্টেচনটো কেনেকুৱা ধুনীয়া আৰু মজাদাৰ, ৰেলৱে ষ্টেচনটো বহুত আল্টিমেট হয়, সেইফালে আপোনালোকে চাব পাৰে জাগীৰোড, দিছ ইজ জাগীৰোড, মানে আপোনালোকৰ সকলো ষ্টেচনবিলাক দেখাবলৈ চেষ্টা কৰিম, কোনটো ষ্টেচন আপোনালোকে ফেভাৰেট বা ভাল লাগে সেইটো আপোনালোকে কমেণ্টত জনাবলৈ নাপাব, আৰু সেইটো চব হাই। আৰু লাহে লাহে ৰাতি হৈ গ'ল, চাওক ৰাতিৰ দৃশ্যসমূহ কেনেকুৱা ধুনীয়া, আৰু ট্ৰেইন দি মানে মই মানে 2-3 বছৰ পিছতেহে ট্ৰেইনত উঠিছোঁ, তাৰ কাৰণে আল্টিমেট আৰু মজা লাগি গ'ল বন্ধুসকল। আৰু আপোনালোকে মানে লাষ্ট কেতিয়া ট্ৰেইনত উঠিছিল কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু ইয়াতে আৰু এটা ট্ৰেইন মানে ছাৰ্ভিচিং চলি আছে, তো জাষ্ট আপোনালোকক অলপ দেখুৱালোঁ মানে কেনেকৈ ট্ৰেইন ছাৰ্ভিচিং হয়, তো গাইছ আল্টিমেট ফিলিংছ, মজা দে আৰ, চাই আছোঁ আৰু অলপ ভাগৰো লাগি গৈছে আৰু। চ' বন্ধুসকল ফাইনেলি আহি আহি পাই গৈছোঁ গুৱাহাটী, গুৱাহাটী মানে আৰু অলপ মানে 1.5 কিলোমিটাৰ যাব লাগিব, ফাইনেলি ষ্টেচনটো পাই যাম, আৰু বহুত দিগদাৰ মানে ভিডিঅ' কৰা মানে গুৱাহাটীত। বন্ধুসকল আপোনালোকে চাই থাকক, ফাইনেলি আহি আহি পাই গৈছোঁ গুৱাহাটী, চাওক আৰু মজা, ইণ্টাৰেষ্টিং হ'ব, চাই থাকক। ওৱান টু থ্ৰী আহি আহি পাই গৈছোঁ ফাইনেলি গুৱাহাটী, চাওক বন্ধুসকল কেনেকুৱা, মানে 1 নম্বৰ ফ্ল'ৰত আমি আছোঁ, আৰু চাওক মানে কিমান মানুহ ৰৈ আছে ট্ৰেইনত উঠিবলৈ, আৰু ইয়াতে মানে নামিলে আৰু সেয়া আৰু কি কোৱা, মানে এনেকুৱা বি মানে দে আৰ আছে দে আৰ আজি, সেইকাৰণে বন্ধুসকল অলপ অলপ ভিডিঅ' কৰি আছোঁ, ইয়াতে অলপ নামিম দিয়ক। বন্ধুসকল আপোনালোকে ভাবকহে ইয়াতে যদি কোনোবাই থাব, মানে ঘপককৈ যদি মোবাইলটো লৈ যায় কেনেকুৱা অৱস্থা হ'ব, মানে ভিডিঅ' কৰা বহুত দিগদাৰ, সেইকাৰণে মানে অলপ মানে ভপিনি ধৰি ধৰি ভিডিঅ' কৰি আছোঁ দে আৰ, সেনেকুৱা নপৰিলে হ'ল আৰু। আৰু ঘপককৈ মানে ফটককৈ নামি গ'লোঁ, নামিও কিন্তু ইয়াতে মানে বহুত চাউণ্ড আহি আছে, তো তাৰ কাৰণে ব্লগ বনোৱাটো একেবাৰে অসম্ভৱ, আৰু ইয়াতে লিপ আছে ওপৰ পিনে উঠিব পাৰিব আৰু ফটককৈ উঠি যাব। লামডিং আলিপুৰদুৱাৰ ইণ্টাৰচিটিত তামাম মজা লাগে, আৰু এইটো ট্ৰেইনত মানে আল্টিমেট ফিলিংছ, আৰু বন্ধুসকল ফটককৈ ওৱাহাৰ কাৰণটো হৈছে যে গুৱাহাটী ষ্টেচনটো আপোনালোকে জানেই আৰু কেনেকুৱা ভিৰ থাকে আৰু কি হয়, সেইকাৰণে আৰু ফটককৈ আহি গ'লোঁ। বন্ধুসকল আপোনালোকে জানে যে ৰাতি বুলি মানে কেনেকুৱা কেমেৰাটো ব্যৱহাৰ উলিওৱা কিমান দিগদাৰ হয়, তাৰ মোবাইলটো দিব দিয়ে আছোঁ, কেমেৰা মানে কৰিলে দিয়া কাৰণে দিয়া সেইটো কেনেকুৱা দিয়া নাপায়, তো চাব কৈ দিব, আৰু বন্ধুসকল জাষ্ট অলপ আগতে আছে ব্ৰহ্মপুত্ৰ বিবাহ, তো চাম চাম অপেক্ষাত ৰৈ আছিলোঁ কিন্তু ৰাতি হৈ গ'ল, কিন্তু হ'ব, তো দিনতো আপোনালোকক নেক্সট পাৰ্টত দেখাই দিম, তো আজি ভিডিঅ'টো মানে বৰপেটা যোৱালৈকে থাকক, আৰু নেক্সট গুৱাহাটীত গাড়ী মটৰ এনেকুৱা যাম থাকে নেকি দেই আৰ, মানে ফাৰ্ষ্ট চালোঁ আৰু মজা লাগে কিন্তু বহুত কষ্ট হয় মানুহৰ আছোঁ আৰু। 5-6 ঘণ্টাৰ পিছত আহি আহি পাই গৈছোঁ কামাখ্যা ষ্টেচন, চাওক সেই কামাখ্যা ষ্টেচনটো ধামাকা আৰু মজা হয়, আৰু চাই থাকক আৰু, আজিকালি মানুহেই নাই দেখোন, বহুত ৰাতি হ'ল না, আমাৰ মানে আহা আহা ৰাতি হৈ গ'ল।
সো অলপ অলপ মানে বৰপেটাৰ দৃশ্যসমূহ এইটো ভিডিঅ'ত অলপ অলপ দেখাম আৰু বৰ্তমান বৰপেটা মানে ষ্টেচনৰ ওপৰতে গৈ আছোঁ। বৰপেটা মানে বহুত ধুনীয়া হয় আৰু এয়াই আৰু ইয়াই ক'বলৈ চেষ্টা কৰিম। আৰু তলপিনে গৈ আছে ট্ৰেইন আৰু বহুত চাউণ্ড আহি আছে, তাৰ কাৰণে চাউণ্ডটো অফ কৰি দিলোঁ। আৰু এতিয়া ইয়াক কোন হয়, অ' চৰি ময়ে হয়, আৰু এতিয়া গৈ আছোঁ দিয়ক। আৰু বন্ধুসকল, ইয়াৰ পৰা মানে বৰপেটা চহৰৰ মানে সকলো ভিউসমূহ ইয়াৰ পৰা আপোনালোকে চাব পাৰিব। আৰু গৈ আছোঁ পিলপিলি, টমটম আৰু বহুতো কয় ই ৰিক্সা, বহুতো ক'ব পাৰোঁ, কিন্তু গৈ আছোঁ এতিয়া পিলপিলি দি মানে বৰপেটাৰ মাতে যিহেতু আৰু ফাৰ্ষ্ট টাইম আজি পিলপিলি টুটিলোঁ। মই মানে ইয়াতে আহি ডক্তৰৰ ঘৰতে আহি গ'লোঁ, মোৰ মানে স্কিনৰ এটা বেমাৰ আছিল, মানে হাতত কিবা কিবি হৈ থাকে মানুহ, তাৰ কাৰণে মানে ইয়াতে ডক্তৰৰ ঘৰত আহিছিলোঁ। আৰু ইয়াতে চাওক কেনেকুৱা ধুনীয়া কুকুৰ এটা, মজা লাগিল।